Namaskar, my Dulal Chandra Nath, my Eye Forte as a satisfied customer. My Azipura Dubosar Agote, Eye Forte La Hesilu, at a framework arne, Lens Hasile, at a frame to Bagin Duakana Maria Sabola Hesilu. I wrote on Locorpora, my frame Lulu, frame to Lemo would satisfy Hulu. তাৰপিছত যেটা লেন্সখন খলাবলগীয়া হ'ল অলপ দিনৰ আগত তেতিয়া মই ইয়াত আহিলোঁ আৰু ডক্টৰছে ধুনীয়াকৈ চেকআপ কৰি দিলে আই ৱাজ সেটিসফাইড থ্ৰু দেৰ চেকআপ আৰু তেওঁলোকে যেটা চালে মোৰ চকুজু চাই তেওঁলোকে কিছুমান মোক গ্লাছৰ বিষয়ে লেন্সৰ বিষয়ে কিছুমান এক্সপ্লেনেশ্যন দিলে তাত এটা কাষ্টমাইজ গ্লাছৰ বিষয়ে মোক ইন্ট্ৰডিউচ কৰোৱা হ'ল আৰু মই চালোঁ যে চকু দুটা বহুত মূল্যৱান সম্পদ এটো অলপ কষ্টলি হয় কিন্তু যদি ভালকৈ ৰখা যায় ইউ আমাকতো বহুত ভাল ছাৰ্ভিচে দিব সো মই সেইটো কাৰণে কষ্টৰ কাৰণে ইমান কম্প্ৰমাইজ নকৰি চকুযোৰ ভালে ৰখাৰ কাৰণে গুৰুত্ব দিলোঁ আৰু কাষ্টমাইজ গ্লাছ ললোঁ আৰু তাৰ ফলত মই বহুত নিজে বেনিফিটেড হৈছোঁ মই যিহেতু নাইট ড্ৰাইভ কৰোঁ কিন্তু লাইটৰ কোনো ৰিফ্লেকশ্যন মই নাপাওঁ খুব ধুনীয়াকৈ এনজয় কৰি আছোঁ আৰু ডিষ্টেন্সৰ ক্ষেত্ৰত ফাৰ নিয়াৰ এণ্ড মিডল কোনো দেয়াৰ ইজ কোনো অসুবিধা নাই আৰু মানে খুব চকুযোৰ ৰিলেক্স ফিল কৰি আছোঁ So I thank from the bottom of my heart, Eye Forte is a good name and another one is that the customer that it trust anibo pare. Tetia hole bahut customer e company to grow korat ba ya service luat tenuk agbahi ahibo boli moi bishwas karu aru myself is a satisfied customer of Eye Forte company. It is a good name, it is a familiar name for me. Thank you very much.